নমস্কাৰ। এই অনুষ্ঠানলৈ শ্ৰোতা দৰ্শকসকলক আদৰণি জনাইছোঁ। আজি আমাৰ আলোচ্য বিষয়বস্তু হৈছে চিত্ৰশিল্পত সাম্প্ৰতিক সমাজৰ প্ৰতিফলন আৰু ইয়াৰ প্ৰভাৱ। এই বিষয়ে আলোচনা কৰিবলৈ আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়াত উপস্থিত আছে বিশিষ্ট চিত্ৰশিল্পী শ্ৰীযুত মুনীন্দ্ৰ নাৰায়ণ ভট্টাচাৰ্যদেৱ। মুনীন্দ্ৰ নমস্কাৰ। আলোচনাটিৰ আঁত ধৰি মই আছোঁ দুপাতি চৌধুৰী আৰু মোৰ লগত আছে এয়া দেৱযানী দুৱৰা। নমস্কাৰ। আলোচনাটিৰ মাজলৈ যোৱাৰ আগতে আমি তেখেতৰ বিষয়ে অকণমান জনাব বিচাৰিছোঁ। 80ৰ দশকত আত্মপ্ৰকাশ কৰা বিশিষ্ট চিত্ৰশিল্পী শ্ৰীযুত মুনীন্দ্ৰ নাৰায়ণ ভট্টাচাৰ্যদেৱ, তেখেত অসমৰ এগৰাকী উল্লেখযোগ্য চিত্ৰশিল্পীৰ লগতে একেধাৰে কবি, আবৃত্তিকাৰ আৰু অভিনয়ৰ লগতো ওতঃপ্ৰোতভাৱে জড়িত এগৰাকী ব্যক্তি। শান্তি নিকেতনৰ পৰা শিক্ষা গ্ৰহণ কৰা ভট্টাচাৰ্যদেৱৰ এক নিজস্ব শিল্পশৈলী তেখেতৰ সৃষ্টিৰাজিত প্ৰতিফলিত হৈছে। এতিয়া আমি আলোচ্য বিষয়টিলৈ আগবাঢ়ো আহক। প্ৰাচীন কালত যি সময়ত ভাষাৰ বিকাশ হোৱাই নাছিল, সেই সময়ৰ মানুহসকলে নিজৰ মনৰ ভাৱ চিত্ৰ বা ছবিৰ মাধ্যমেৰে প্ৰকাশ কৰিছিল। গুহা চিত্ৰসমূহেই হৈছে প্ৰাচীন চিত্ৰকলাৰ উদাহৰণ। আদিম মানুহে তেওঁলোকৰ দৈনন্দিন জীৱনৰ সন্মুখীন হোৱা অভিজ্ঞতাসমূহ, তেওঁলোকৰ জীৱ জন্তুৰ সৈতে হোৱা সংঘাত ইত্যাদি সকলো গুহাৰ বেৰত অংকিত কৰি থৈ গৈছিল, আৰু তাৰ দ্বাৰাই আমি তেওঁলোকৰ সেই সময়ৰ জীৱন প্ৰণালীৰ বিষয়ে কিছু কথা জানিব পাৰোঁ। গতিকে দেখা যায় যে এটা প্ৰাচীন সভ্যতা বা অতীতৰ এটা সভ্যতাৰ বিষয়ে সেই সময়ৰ চিত্ৰকৰসকলে অংকিত কৰি থৈ যোৱা তেওঁলোকৰ চিত্ৰৰ দ্বাৰাই আমি আভাস পাওঁ যে সেই সময়ৰ মানুহৰ চিন্তাধাৰা কেনেকুৱা আছিল, তেওঁলোকৰ জীৱন প্ৰণালী কেনেকুৱা আছিল। আৰু অকল মানুহ বুলিয়েই নহয়, সেইটো সময়ৰ জীৱ জন্তু, চৰাই চিৰিকটি, প্ৰাকৃতিক পৰিৱেশ ইত্যাদি সকলো কথা এজন চিত্ৰশিল্পীৰ চিত্ৰৰ মাজেদিয়ে প্ৰতিফলিত হয়, আৰু আমি তেনেদৰে এটা সভ্যতাৰ বিষয়ে বহুতো কথা জানিব পাৰোঁ। গতিকে আমি দেখোঁ যে চিত্ৰশিল্পীসকলৰ চিত্ৰসমূহত তেওঁলোকৰ সৌন্দৰ্যবোধৰ লগতে তেওঁলোকৰ সমসাময়িক সমাজৰ বা সভ্যতাৰ ছবিখনতো প্ৰতিফলিত কৰে। আজি আমাৰ অতি সৌভাগ্য যে আমাৰ মাজত উপস্থিত থকা মুনীন্দাই সুদীৰ্ঘ 3 দশক ধৰি চিত্ৰশিল্পৰ চৰ্চা কৰি আহিছে, সাধনা কৰি আহিছে। গতিকে আমি তেখেতৰ মাধ্যমেৰে আজি জানিব বিচাৰিম চিত্ৰশিল্পৰ মাধ্যমেৰে আমি সাম্প্ৰতিক সমাজৰ কিদৰে প্ৰতিফলিত হৈছে। কিন্তু পোনপ্ৰথমে আমি মুনীন্দাক সুধিব বিচাৰোঁ যে মুনীন্দা, প্ৰথমতে আপুনি কওকচোন, আপুনি এই জগতখনৰ প্ৰতি, চিত্ৰশিল্পৰ এই জগতখনৰ প্ৰতি কেনেদৰে আকৰ্ষিত হ'ল, আপুনি কিদৰে এখন জগতত প্ৰথম খোজ পেলালে? আচলতে চিত্ৰশিল্প বিশেষ এই মাধ্যমটোলৈ যোৱাৰ আগতে মই অভিনয়ৰ লগতে জড়িত হৈ আছিলোঁ। অভিনয় কৰোঁ, কবিতা আবৃত্তি কৰোঁ। কাৰণ সেই সময়ত কি হয়, পুৰণি আমাৰ চহৰখনত গুৱাহাটীত একেখিনি মানুহেই, যিহেতুকে আমাৰ মানুহ নাছিল, আমি অভিনয়, কবিতা লেখা, তাৰপিছত আবৃত্তি কৰা, আটাই ইভিন চায়েন্সৰ মডেল আদি বনোৱা চবতে আমি ইনভল্ভ হৈছিলোঁ। কাৰণ এইটো ক'বৰ কাৰণেও মই সংকোচ বোধ নকৰোঁ, যেতিয়া মোৰ বয়স হ'ল, মই অকণমান বামপন্থী তেনেকুৱা ধৰণৰ ৰাজনীতিৰ ফালেও ঢাল খাই গৈছিলোঁ। তাৰপিছত মই দেখিলোঁ যে এইবিলাক ৰাজনীতি বা তেনেকুৱা ধৰণৰ ইয়াত যোৱাতকৈ মোৰ যিটো চিন্তাধাৰা, মোৰ যিটো ভাৱ, এই আটাইখিনি দেখোঁ চিত্ৰশিল্পৰ জৰিয়তে খুব সুন্দৰকৈ কৰি থৈ যাব পাৰি। মই নীৰৱে কাম কৰি যাম, প্ৰয়োজনবোধে সেইবোৰ মানুহৰ মাজলৈ মই ঠেলি পঠিয়াম, তেওঁলোকে বুজিব পাৰিব, তেওঁলোকে অনুধাৱন কৰিব পাৰিব মোৰ চিন্তা, মোৰ ভাৱ। আৰু এইদৰে কি হ'ল, বিশেষকৈ মই বালভৱনত, সেই সময়ত আমাৰ বালভৱনত আমি পাইছিলোঁ, নহয় শান্তি নিকেতন যোৱাৰ আগতে আমি বালভৱনত কটাইছিলোঁ। আৰু বালভৱন এনেকুৱা এটা অনুষ্ঠান য'ত চিত্ৰ, অভিনয়, খেলা ধূলা, প্ৰতিটো সৃজনশীল ক্ষেত্ৰৰ
এটা চেল এটা আছিল আৰু গুৱাহাটীৰ সৰহসংখ্যক ল'ৰা ছোৱালী তেতিয়া বিশেষকৈ 70ৰ দশকত আমি বালভৱনলৈ যাওঁ আমি বালভৱনত পাইছিলোঁ পদুম গোহাঁই ছাৰক পাইছিলোঁ ৰাজেন হাজৰিকাক পাইছিলোঁ আৰু এইদৰে আমি কি কৰিলোঁ যে যেতিয়া আমি ক্লাছত গ'লোঁ ৰঙৰ প্ৰতি আকৃষ্ট হ'লোঁ তেওঁলোকৰ মৰমে আমাক খুব সুন্দৰকৈ বিশেষ মাধ্যমটোৰ প্ৰতি অকণমান অনুৰাগ বা আকৰ্ষণ বঢ়ালে আৰু এইদৰে সামগ্ৰিকভাৱে চিত্ৰকলালৈ অহাৰ যিটো গতি সেইটো আৰম্ভ হ'ল তাৰ পাছত যেতিয়া মই হাইস্কুল পাছ কৰিলোঁ হাইস্কুল পাছ কৰাত কিন্তু ঘৰৰ পৰা ঘৰৰ পৰিৱেশে অকল মোৰ ঘৰৰ পৰিৱেশেই নহয় সকলোৰে যিহেতুকে চিত্ৰশিল্প বা এনেকুৱা ধৰণৰ ক্ৰিয়েটিভ এৰিয়াবিলাকে সেই সময়ত প্ৰফেচনেল ছাইডটোত ইমানখিনি এটা মানে কি টনকিয়াল হৈ উঠা নাছিল প্ৰত্যেকৰে মাক দেউতাকেতো বিচাৰে যে মোৰ ল'ৰাটো পাছ কৰি পেলাই এটা চাকৰি পাওক হয়নে কিন্তু তাত তেনেকুৱা স্কোপটো নাছিল গতিকে অন্যান্য পৰিয়ালৰ দৰে মোকো বিজ্ঞান শাখাত ভৰ্তি কৰি ভৱিষ্যতে ডাক্তৰ ইঞ্জিনিয়াৰিং এনেকুৱা ধৰণৰ হোৱাৰ পথটো দেখুৱাই দিছিল কিন্তু যিটোকে সৰুৰে পৰা গোটেইকেইটা শৈলীতে মই আগতেই কৈছিলোঁ যে নাটক পাগল নাটক বলিয়া মই আছিলোঁ কবিতা আবৃত্তি এটা দিনতে আজি এটা প্ৰতিযোগিতালৈ যাওঁ আকৌ এটা প্ৰতিযোগিতাত যাওঁ আমি বেছ কিছুজন মানে আবৃত্তি শৈলীটোৰ প্ৰতি যথেষ্ট অনুৰাগ আছিলোঁ আৰু তাৰপিছত যেতিয়া মোক হাইস্কুল পাছ কৰাৰ পাছত বিজ্ঞান শাখা বেয়া কৰিলে মোক খুব এটা ভাল নালাগিল তাৰপিছত মই তেনেকৈ কিছুদিন থাকিলোঁ থকাৰ পিছত কি হয় গুৱাহাটী আৰ্টিষ্ট গিল্ড পালোঁ কিবা কৰি মোৰ দাদাৰ বন্ধু কেইজনমান আছিল বিশেষকৈ সৌ সিদিনাখন ঢুকাল আমাৰ স্বৰ্গীয় ধ্ৰুৱ দা আমিনুল হক ননী বৰপূজাৰী বীৰেণ সিংহ আকৌ তেখেতসকলৰ যিখিনি জ্যেষ্ঠ আছিল বেণু মিশ্ৰ বেণুদা শোভা ব্ৰহ্ম কন্দৰ্পদা এই জ্যেষ্ঠসকলৰ লগত যেতিয়া মই কথা পাতোঁ মই যথেষ্ট মোহিত হৈছিলোঁ মই দেখিলোঁ যে জেনেৰেল যিটো আমাৰ ছাবজেক্ট এই ছাবজেক্টবিলাকৰ টিচাৰ্ছবিলাকে যেনেকৈ ছাবজেক্টবিলাক ডিল কৰে মই দেখিলোঁ এইসকল গুৰু বা দাদাসকলে দেখো খুব মৰমেৰে কথাবিলাক কয় খুব মৰমেৰে আমাৰ ভাৱনাবিলাকক আগবঢ়াই দিব বিচাৰে আমি কেতিয়াও অনুভৱ নকৰোঁ তেওঁলোক আৰু আমাৰ মাজৰ যিটো বয়সৰ পাৰ্থক্য ধীৰে ধীৰে মই গুৱাহাটী আৰ্টিষ্ট গিল্ডলৈ এণ্টাৰ কৰিলোঁ আৰু গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ প্ৰতি মই আকৰ্ষণ বাঢ়িল জ্যেষ্ঠসকলে যথেষ্ট মৰম দেখুৱালে আৰু তেওঁলোকৰ মৰমেই মোক এটা পথ দেখুৱালে যে এই ল'ৰাজনক শান্তি নিকেতনলৈ পঠোৱা হওক মই তেতিয়ালৈকে একো নাজানো দেই যে শান্তি নিকেতন কি বডোদৰা কি ৰবীন্দ্ৰ ভাৰতী ইউনিভাৰ্চিটি কি মানে বাহিৰত যিবিলাক ইউনিভাৰ্চিটি আছে সেই কথাবিলাক মই নাজানো প্ৰথমতে শান্তি নিকেতনলৈ গ'লোঁ শান্তি নিকেতনত গৈ আশ্ৰমিক পৰিৱেশটোৱে যথেষ্ট আকৰ্ষণ কৰিলে তাৰ পাছত মই গম পালোঁ যে অকল শান্তি নিকেতনেই নহয় আৰু ভাৰতবৰ্ষৰ বিভিন্ন ষ্টেটত এনেকুৱা ধৰণৰ অনুষ্ঠানবিলাক শিল্প সাধনাৰ স্কোপবিলাক আছে আমাৰ অসমতো হৈছিল দেই পেৰেলেলি ব্ৰিটিছৰ সেই সময়ত চবতে হৈছিল কিন্তু অন্যান্য ইউনিভাৰ্চিটিবিলাকে কলাৰ এই দিশটোক যিদৰে আগবঢ়াই নিলে আমাৰ ইউনিভাৰ্চিটিয়ে কিন্তু আজিলৈকে কলেজখনকে আগবঢ়াই নিবৰ কাৰণে চেষ্টা নকৰিলে ইয়াৰ আগতেও আমি আলোচনাত কৈছোঁ এই চেষ্টা নকৰাৰ ফলত কি হয় আমাৰ বহু ল'ৰা ছোৱালী বিশেষ এই বিষয়টোৰ প্ৰতি আগ্ৰহী কিন্তু তেওঁলোকে সুদূৰ প্ৰসাৰী যিটো অধ্যয়নৰ সুবিধা সেইটো ইয়াত নাথাকে কাৰণে মনতে চপাই ৰাখি জাষ্ট এটা হবি হিচাপে প্ৰেক্টিচ কৰে কিন্তু হবিটোৱে কাকোৱে কিন্তু প্ৰপাৰ ৱে দিব নোৱাৰে হয় আপুনি বহুত সময় দীৰ্ঘদিন ধৰি এই চিত্ৰশিল্প জগতখনৰ লগত জড়িত হৈ আছে চিত্ৰশিল্প সাধনা কৰি আছে
আৰু এতিয়া গতিকে আমি জানিব বিচাৰিছোঁ যে অসমৰ বৰ্তমান যি পৰিৱেশ চিত্ৰশিল্পৰ সেই পৰিৱেশ আৰু আপুনি যেতিয়া প্ৰথম চিত্ৰশিল্প সাধনা কৰা আৰম্ভ কৰিছিলে সেই পৰিৱেশ এই দুয়োটা পৰিৱেশৰ মাজত আপুনি কিবা পাৰ্থক্য দেখে নেকি বৰ্তমানৰ অসমৰ চিত্ৰশিল্পৰ পৰিৱেশৰ বিষয়ে আপুনি কি ধাৰণা কৰে আচলতে যিকোনো সৃজনশীল দিশত আমি অসম বুলি বিশেষ এৰিয়া এটা মানে কি বাছি অনাটো অকণমান কঠিন হ'ব সামগ্ৰিকভাৱেই কিন্তু যিকোনো শিল্পীয়ে দেই সেয়া চিত্ৰ হওক অভিনয় হওক বা অন্যান্য দিশত যিবিলাক সৃজনশীল ব্যক্তি আছে কম বেছি পৰিমাণে তেওঁলোকে কিন্তু সমাজৰ প্ৰতি দায়বদ্ধ আমি এই কথাটো ক'ব নোৱাৰোঁ বা আমি শিল্পীক জোৰকৈ ক'ব নোৱাৰোঁ যে তোমালোকে সামাজিক যিবিলাক ক্ৰিয়াকৰ্ম হৈ আছে সেইবিলাকৰ প্ৰতি তোমালোকে দায়িত্ববোধ হোৱা আৰু তাৰপিছত তোমালোকে ছবি অঁকা নাটক কৰা তেনেকুৱা কথা নহয় মানে স্ৰষ্টাই যিটো পৰিৱেশত থাকে সেই পৰিৱেশত সতে স্ৰষ্টাজন ৰিয়েক্টেড হ'ব লাগিব আৰ্জ লাগিব ইনাৰ আৰ্জ যদি তেওঁ কোনো ধৰণৰ ক্ৰিয়াই নকৰে যে অকল সমাজৰ কাৰণে তুমি ছবি অঁকা তেওঁ কিন্তু সমাজৰ কাৰণে তুমি নাটক কৰা সমাজৰ কাৰণে তুমি কবিতা লেখা সেইটো কিন্তু এক ধৰণৰ মানে স্ৰষ্টাক বিপথে পৰিচালিত কৰা হ'ব তেওঁ পৰিৱেশে তেওঁ যি ঠাইত থাকে যিখন সমাজত থাকে সেই সমাজ সেই পৰিৱেশে তেওঁ যিদৰে ৰিয়েক্ট কৰে সেই বা ক্ৰিয়া কৰে তাৰ পাছতহে তেওঁৰ অনুভূতিয়ে যিদৰে অনুভৱ কৰে সেই অনুভৱত তাক নিজা নিজা মাধ্যমত নিজা নিজা শৈলীৰ মাজেৰে প্ৰকাশ কৰে বহি প্ৰকাশ ঘটায় সেয়া অকল ইয়াতেই নহয় অসমেই নহয় বেংগলেই নহয় উৰিষ্যা বা অন্যান্য ষ্টেটৰ কথাই নহওক সেয়া বিশ্বযুদ্ধৰ সময়তো আমাৰ সকলোৰে গুৰু পিকাচুই গুয়েৰ্নিকা আঁকিছিল গুয়েৰ্নিকাত তেওঁ সেই যুদ্ধৰ যি বিভীষিকা সেই বিভীষিকা খুব সুন্দৰকৈ প্ৰকাশ পাইছে প্ৰকাশৰো কিছুমান কথা আছে এতিয়া আপুনি মানে ছবি এখন শিল্পীয়ে অংকন কৰাৰ পাছত দৰ্শকে যেতিয়া ছবিখন চাবলৈ যায় দৰ্শক কিমান দূৰ সচেতন আৰ্থ সামাজিকেই হওক বা তেওঁৰ পৰিৱেশত ঘটি থকা বিভিন্ন ধৰণৰ ক্ৰিয়া কৰ্ম সম্বন্ধে কিন্তু বহুত কথা নিৰ্ভৰ কৰিব কাৰণ ছবি এখন কেনেকৈ চাম সেইটো এটা ডাঙৰ কথা কিন্তু আপোনালোকে মোক সুধিব পাৰে যে ছবি এখন কেনেকৈ চাম এটা মানুহ এটা মই কেনেকৈ চাম যে মানুহ এটা বা গছ এডাল বা প্ৰকৃতিক মই কেনেকৈ অনুকৰণ কৰিম মোক কোনো সূত্ৰ বা ডেফিনেশ্যনে নিৰ্দিষ্টকৈ বাদ দেখুৱাব নোৱাৰে এডাল গছ যেতিয়া ধৰি লোৱা হ'ল এডাল প্ৰকাণ্ড গছ এডাল গছ গছে হিস্তবিৰ হিস্তিৰ সি ৰৈ আছে গছডালৰ তলেৰে এজন কাৰ্পেণ্টাৰ গ'ল কাঠৰ কাম কৰা তেওঁ ভাবিলে বাহ খুব সুন্দৰ কাঠ হ'ব হ্যাঁ ভাল ফাৰ্নিচাৰ হ'ব মই গছডাল কাটি কিবাকে ফাৰ্নিচাৰ বনাব পাৰিম ভালেই হ'ব দেখোন কবি এজন কাষৰে গ'ল তেওঁৰ বান্ধৱীক লৈ গছডাল দেখি তেওঁ ভাল লাগিল তাতে তেওঁ বহিল তেওঁ ভাবিলে যে এই গছডাল দেখো লৈ পেলাই এটা কবিতা লিখিব পাৰি কিম্বা অকণমান জোৰ মলয়া বতাহ বৈছে তাৰ তলত বহিব পাৰি এজন উদ্ভিদবিদ্যাৰ মানুহে যদি গয় সেইফালেৰে যায় বটানিষ্ট এজন তেওঁ ভাবিব বাহ খুব সুন্দৰ গছ মই ইয়াতে ৰেয়াৰ চেম্পুল আছে অহাকালি মই মোৰ ষ্টুডেণ্টকেইটাকে ইয়ালৈ লৈ আহিব পাৰোঁ গতিকে দৃষ্টিভংগীটো বেলেগ ছবি এখন কলাবিথিকাত যেতিয়া হেং কৰা থাকে এদিনতে এজন চিত্ৰশিল্পীৰ তেওঁৰ শৈলীগত মানদণ্ডটো মিজাৰ কৰিব পৰা নাযায় এজন শিল্পীৰ শিল্প সম্বন্ধে আপুনি বুজি উঠিবলৈ হ'লে আপুনি কলাবিথিকালৈ
অহৰহভাৱে অহাৰ এটা অভ্যাস কৰিব লাগিব। আৰু এইদৰে যেতিয়া অভ্যাস কৰিব, ধৰি লোৱা হওক পাঁচ ছয়জন এনেকুৱা চিত্ৰশিল্পীয়ে মাহেকে বহকে এক্সিবিশ্যন কৰে, তাৰপিছত আপুনি গম পাব ননী বৰপূজাৰীয়ে এইধৰণৰ ছবি আঁকে, ধ্ৰুৱ ডেকাই এনেধৰণৰ ছবি আঁকে, কিশোৰ দাসে এনেধৰণৰ ছবি আঁকে, শুভাকৰ কমল মুনীনহঁতে এনেদৰে ছবি আঁকে, গণেশ পাইনে এনেদৰে ছবি আঁকে, কে জি সুব্ৰমণিয়মে এনেকৈ ছবি আঁকে। কিছুমানে ৰেখাৰ ওপৰত বেছি জোৰ দিয়ে, কিছুমানে ৰঙৰ ওপৰত জোৰ দিয়ে, কিছুমানে ফৰ্মৰ ওপৰত জোৰ দিয়ে, কিছুমানে স্পেচ আৰু কিছুমানে কম্পজিশ্যনৰ ওপৰত জোৰ দিয়ে। এতিয়া কম্পজিশ্যননো কি, স্পেচ কি, স্পেচতনো কেনেকৈ এটা ফিগাৰ বা এটা ফৰ্ম কেনেকৈ কম্পোজ কৰে, এই সম্বন্ধে কিন্তু কম বেছি পৰিমাণে দৰ্শকৰো জ্ঞান থাকিব লাগিব। আৰু আপোনাক মই সুধিছিলোঁ পৰিৱেশ দুটা, মানে সেই পৰিৱেশ আপোনাৰ আৰম্ভণি পৰিৱেশ আৰু এতিয়াৰ পৰিৱেশ কিবা পাৰ্থক্য দেখিছে নেকি? সম্পূৰ্ণ পৃথক পৃথক বা, কাৰণ 70-80ৰ সময়ত অসমত যিটো পৰিৱেশ আছিল, বিশেষকৈ দেই দুটা অনুষ্ঠান, গুৱাহাটী আৰ্টিষ্ট গিল্ড আৰু ফাইন আৰ্ট ছ'চাইটি জাজেছফিল আৰু যোৰহাটৰ ফাইন আৰ্ট ছ'চাইটি, এনেকুৱা কেইটামান অনুষ্ঠানৰ যেতিয়া আৰম্ভণি হ'ল, এই অনুষ্ঠানবিলাকৰ কিন্তু ভূমিকা, তেওঁলোকৰ অৱদান আজিও কিন্তু আমি পাহৰিব নোৱাৰোঁ। বিশেষকৈ গুৱাহাটী আৰ্টিষ্ট গিল্ড আৰু ফাইন আৰ্ট ছ'চাইটিয়ে, কাৰণ তেতিয়া এয়া অসমততো খুব সীমিত সংখ্যক আৰ্টিষ্ট আছিল নহয়, সৰহসংখ্যকে নিজেই আগবাঢ় কৰিছিল, নিজেই শিকিছিল, কিন্তু পাছলৈকে আমাৰ বেছ 4-5জন বাহিৰলৈ গ'ল, বাহিৰৰ ইউনিভাৰ্চিটিবিলাকত তেওঁলোকে এডুকেশ্যন ল'লে, পুলক দাহত, গৌৰী বৰ্মন দাহত আহি তেওঁলোকে উভতি আহিল, সুভা দাহত আহিল, নীলপৱন দাহত আহিল, তাৰপিছত কলেজৰ দায়িত্ব ল'লে, ধীরে ধীরে পরিবেশটো আগবাড়ি থাকিল, কিন্তু এতিয়া আমার পরিবেশ বহুখিনি পরিবর্তন হয়েছে, যদিও বা যুগাত্মক দিকত হয়েছে। এই যুগাত্মক শব্দটি মই কব লাগিব, তেতিয়াই করবাত যেন মই রই যাব লাগিব, কারণ মই শান্তি নিকেতনের যেটা পরিবেশ, বডোদরার যেটা পরিবেশ, দিল্লী কলেজ অব আর্টর যেটা পরিবেশ, মুম্বে জে জে কলেজ অব আর্টর যেটা পরিবেশ, বা ভাৰতবৰ্ষৰ অসমত বাহিৰে অন্যান্য ৰাজ্যত যিটো পৰিৱেশ, এই পৰিৱেশেও কিন্তু এতিয়াও আমাৰ তাত হৈ উঠা নাই, কাৰণ স্কলাষ্টিক দিশত, বিদ্যায়তনিক দিশত এটা পৰিৱেশ সৃষ্টি কৰিবলৈ হ'লে আমাৰ হবি চেণ্টাৰবিলাকে অকল নোৱাৰে, তাৰ কাৰণে গুৱাহাটী আমাৰ বিশ্ববিদ্যালয়, আমাৰ কলেজ, আমাৰ সৌ ভাৰত স্বাধীন হোৱাৰ সময়তেই যি এখন কলেজ আছে এতিয়াও সেই অৱস্থাতে আছে, অন্য ষ্টেটবিলাকত এতিয়াও 4-5খন, ইভিন কলিকতাত যাওক, আপোনাৰ শান্তি নিকেতনত কলাভৱন আছে, ৰবীন্দ্ৰ ভাৰতী ইউনিভাৰ্চিটি আছে, ইণ্ডিয়ান কলেজ অৱ আৰ্ট আছে, তাৰপিছত কলকাতা গভৰ্ণমেণ্ট আৰ্ট কলেজ আছে, 5-6খনমান, আৰু তাত ল'ৰা ছোৱালীবিলাকে খুব সুন্দৰকৈ, কাৰণ মই ভাবোঁ, মোৰ দৃঢ় বিশ্বাস, প্ৰথমতে মই বুজা নাছিলোঁ যদিও বা এতিয়া মই এই কথাটো খুব গভীৰভাৱে বুজি পাইছোঁ, যে সমাজত, মই কিছুদিন আগতে এইটো আৰ্টিকেল এটাও লিখিছোঁ, যে সমাজত শান্তি স্থাপন কৰিবলৈ হ'লে আমি কলা সাংস্কৃতিক দিশটোৰ ওপৰত অধিক গুৰুত্ব দিব লাগিব, কাৰণ আমাৰ প্ৰত্যেকজন ব্যক্তি সত্তাই কিন্তু কলা সংস্কৃতিৰ প্ৰতি আমি আকৰ্ষিত, কাৰণ সৰু সৰু ল'ৰা ছোৱালীবিলাকক, ইয়াৰ আগৰ আলোচনাটো মই কৈছোঁ, তেওঁলোকে কি কৰে, ঘৰতে, বিশেষকৈ স্কুলত অহাৰ আগতে কি হয়, ঘৰতে এটা খুব সুন্দৰ পৰিৱেশ আহে, নৃত্য গীত মাত হেন তেন এটা পৰিৱেশ আহে, আৰু হাই স্কুল পাছ কৰাৰ পাছত তেওঁলোকে সেই সুবিধাটো নাপায়, বহুতৰে চিত্ৰ চৰ্চাৰ যোৱাৰ ইচ্ছা, নাটকত তেনেকুৱা ধৰণৰ পঢ়া শুনা কৰাৰ ইচ্ছা, নাই নাটকৰ ক্ষেত্ৰত চাওক না, ইয়াতে আমাৰ ৰবীন্দ্ৰ ভৱনতে বিভিন্ন ধৰণৰ নাটকত বহুত ধৰণৰ পৰীক্ষা চলি আছে, আমি সৌ তেতিয়াই 70ৰ পৰাই আমি নাটশালা বা বহুতকেইটা এমেচনিষ্ট গ্ৰুপ আছিল, প্ৰগতিশিল্পী সংঘ আছিল, যুৱম আছিল, তাৰপিছত নিউ আৰ্ট প্লেয়াৰ্ছ আছে, এনেকুৱা ধৰণৰ বহুতকেইটা এমেচনিষ্ট গ্ৰুপ কিন্তু আজি যি হাৰত আগুৱাই যাব লাগিছিল পৰা নাই, সূৰ্যই
কিবাকে অন্তত এটা প্রচেষ্টা হাতত লৈছে, তেওঁলোকে কিছু কৰি আছে। যদি আমাৰ ইয়াতে দিল্লীৰ দৰে নেশ্যনেল স্কুল অফ ড্ৰামা থাকিলহেঁতেন, আমাৰ ইয়াতো যদি এখন ছোৱালীখিনিও তেনেকে আগবাঢ়ি অহাৰ কাৰণে সুযোগ পালে, পূৰ্ণ পৰ্যায়ৰ যদি এখন সংগীত কলেজ থাকিলেহেঁতেন, আৰ্ট কলেজ থাকিলেহেঁতেন, তেতিয়াহ'লে ল'ৰা ছোৱালীবিলাকে নিজৰ নিজৰ ৰুচিবোধ অনুযায়ী তাত সোমাই গ'লেহেঁতেন। আৰু আত্মপ্ৰকাশৰ যিটো স্বতঃস্ফূৰ্ত ৱে কলা সংস্কৃতি, তেওঁলোকে যদি সেইটো অধ্যয়নৰ কাৰণে সুযোগ পালেহেঁতেন, তেতিয়াহ'লে তেওঁ বহুতে অন্তত এই বিপথে পৰিচালিত হ'ব নালাগিলহেঁতেন। কাৰণ এইবিলাকত তেওঁলোকে মনৰ ভাৱবিলাক স্বতঃস্ফূৰ্তভাৱে প্ৰকাশ কৰাৰ কাৰণে সুযোগ পায়। ইভেন মই আগতেই কৈছোঁ আপোনালোকক যে এটা বামপন্থী ৰাজনীতিৰ প্ৰতি মোৰ গভীৰ আস্থা আছিল। তাৰ পৰা মই গুচি আহি এতিয়া মই চিত্ৰ চৰ্চাৰ মাজেৰে সেই চিন্তা চৰ্চাবিলাক বিভিন্ন ধৰণৰ প্ৰতীকীকৰণৰ দ্বাৰা মই এটা সহজ ৰাস্তা এটা পাইছোঁ, মই আগবঢ়াই নি আছোঁ। মই নীৰৱে কিবা এটা ক'বৰ ইচ্ছা আছে, ক'ৰবাত গৈ পেলাই হুলস্থুল কৰাতকৈ, হে, বা ধুনীয়াকৈ ঘৰত ৰং আছে, ৰেখা আছে, কেনভাছ আছে, আৰু বিভিন্ন ধৰণৰ মিডিয়াম এতিয়া আহিছে, আত্মপ্ৰকাশৰ কাৰণে মই যথেষ্ট আনন্দিত। স্বতঃস্ফূৰ্তভাৱে বহি প্ৰকাশ ঘটোৱাৰ মই এটা সুযোগ পালোঁ, কিন্তু তাৰ কাৰণে অসমৰ সেইসকল জ্যেষ্ঠলৈকে মোৰ মানে মৃত্যুলৈকে মোৰ শ্ৰদ্ধা থাকিব, যিসকলে অন্তত এটা ব্যক্তি হিচাপে জীয়াই থকাৰ এই সুযোগটো দিলে। কাৰণ মোৰ জন্ম হৈছিল সঁচা ইয়াতে, কিন্তু এজন মানুহ হিচাপে জীয়াই থকাৰ যিটো তাৰণা, সেই তাৰণাখিনিক আগবঢ়াই নিয়াৰ কাৰণে যিটো ৱে, সেই ৱে কিন্তু মোৰ কলা চৰ্চাই দিছে, শান্তি নিকেতনে দিছে। মুনিন্দা, ধৰক প্ৰত্যেক চিত্ৰশিল্পীৰে এখন নিজৰ সৃষ্টিত যথেষ্টখিনি মৰম থাকে, যথেষ্টখিনি ভাৱৰ আত্মপ্ৰকাশ হয়। আপোনাৰ যিখিনি চিত্ৰশিল্পৰ সৃষ্টি, সেই সৃষ্টিখিনিত কোনবোৰ তাৰণাই আপোনাক কাৰক হিচাপে কাম কৰে বুলি ভাবে, কোনবোৰ দিশে, কোনবোৰ তাৰণাত আপুনি এখন চিত্ৰশিল্পৰ জন্ম দিয়ে? খুব সুন্দৰ প্ৰশ্ন। আচলতে তিনিটামান প্ৰশ্ন ইনভল্ভ হৈ আছে গোটেই চেণ্টেন্সটোত। শিল্প ৰসিকৰো যিদৰে এটা দায়িত্ববোধ আছে, মানে শিল্পীসকলে তেওঁলোকৰ যিখিনি সৃষ্টি, ধৰক কথা ছবিৰ জগতৰ কাৰণে তেওঁৰ যিখন নিজৰ ছবি চিনেমা, চিত্ৰশিল্পীৰ তেওঁৰ নিজৰ যিখিনি যিখন কেনভাছ ছবি, বা নাট্যকাৰে লিখা তেওঁৰ স্ক্ৰিপ্টটো, এইবিলাকৰ প্ৰতি কিন্তু সাংঘাতিকভাৱে তেওঁলোক মানে কি মৰমীয়াল, যথেষ্ট দুৰ্বল লাগে তেওঁ নেখাবই। হে, যদি কিবাকে মোৰ ছবিখনত মোৰ অনুপস্থিতিত কোনোবাই এটা আঁচোৰো দিয়ে, তেতিয়া মই খুব আঘাত পাম। যি আঘাত মই কোনো ধৰণৰ শব্দ সংযোজন নাইবা বাক্যৰ মাজেৰে তোমালোকক ক'ব নোৱাৰিম। কাৰণ মোৰ খোৱা বোৱাৰ প্ৰতি যিটো তাৰণা, তাতকৈ সৃষ্টিৰ তাৰণা, আৰু সেই সৃষ্টিৰ যিটো প্ৰতিফলন মোৰ ছবিখনত ঘটিছে, সি মোৰ বহু মৰমৰ। সেইকাৰণে ইভেন মোক কথাখিনি বহুতে জানেও যে ছবি এখন অসম্পূৰ্ণ অৱস্থাত মই কাকোৱে চাব নিদিওঁ, এইটো একেবাৰে মোৰ ব্যক্তিগত কথা দেই। আৰু ছবিখন যদি মই কেতিয়াও চাবলৈ নিদিওঁ, আৰু আধৰুৱা অৱস্থাত যদি মই গম পাওঁ যে কোনোবাই চাই গৈছে, সেই ছবিখন মই কিন্তু কেতিয়াও আৰু সম্পূৰ্ণ নকৰে। সাংঘাতিকভাৱে চবৰে নিজা নিজা কথা, কিছুমানৰ হয়তো বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰীৰ প্ৰতি এটা তেওঁলোকৰ এয়া থাকে, কি কওঁ খুজিছোঁ, ভোগ এটা থাকে। এতিয়া মোৰ ভোগটো বা যিকোনো সৃজনশীল ব্যক্তিৰ ভোগ কিন্তু তেওঁলোকৰ সৃষ্টি দেই, সদায় মনত ৰাখিবা। চবৰে মই ভাবোঁ তোমালোকৰো চবৰে, হা, বিশেষকৈ অতি মৰমত সংগ্ৰহ কৰি ৰখা চাদৰখন যদি নজনাকৈ কিবাকে এটা নিগনিয়ে খাই দিয়ে, কেনেকুৱা লাগিব? গতিকে ঠিক তেনেকৈ মোৰ কেনভাছখন
বা মোৰ সৃষ্টি কেনেবাকে যদি অকণমান নষ্ট হয় বৰ বেয়া লাগে। গতিকে অসমত এটা সমস্যাও আছে, ইয়াতে ৱেডাৰটো ইমান বেছি ডেম্প আজিকালি, সেইকাৰণে আমি কেনভাছ টেনভাছ এৰি দিছোঁ, কেনভাছবিলাক একদম নষ্ট হৈ যায়, বহুত দিগদাৰ। কিন্তু বাহিৰত তেনেকুৱা নহয়, আমাৰ ৱেডাৰটো মানে অইল পেইণ্টিং বা এইবিলাকৰ কাৰণে খুব এটা সুবিধাজনক নহয়, সেইকাৰণে আজিকালি বহুতে অইল পেইণ্টিং নকৰেই, এক্ৰেলিক কৰে, অলপমান সোনকালে শুকায়। কিন্তু অইল পেইণ্টিঙৰ মজাটো বেলেগ নহয় জানো, তাৰ এটা অন্য ধৰণৰ ডাইমেনশ্যন আহে, গ্লেজ এটা আহে। আৰু এটা কথা জানিব বিচাৰিছো, ধৰক এই শিল্পৰ যিখিনি সৃষ্টি, শিল্পী এগৰাকীৰ সৃষ্টি, সেই সৃষ্টিত সাম্প্ৰতিক সমাজ, বিভিন্ন ধৰণৰ আৰ্থ সামাজিক দিশ বা ৰাজনৈতিক প্ৰতিফলন নিশ্চয় তেখেতৰ চিত্ৰশিল্পৰ যোগেদি প্ৰতিফলিত হয়। এই বিষয়ত আপুনি আপোনাৰ মতামত কি? এই বিষয়ে কিন্তু মই বহুত সচেতন, আৰু বোধহয় মোৰ ছবিলৈ ইতিমধ্যে বিভিন্ন দিশত মই খুব কম ছবিয়েই কৰিছোঁ, এইটো আলোচনা হৈছে যে ৰাজনৈতিক যিখিনি প্ৰত্যাবৃত্তি বা বিভিন্ন ধৰণৰ মেছেজ বাৰ্তা, সেইবিলাক বহুতে কয় মোৰ ছবিত পায়, মই নাজানো তেওঁলোকে কিমান দূৰ পায়, কিন্তু কম বেছি পৰিমাণে মই সচেতন, সংবেদনশীল। মই আগতেই কৈছোঁ যে ৰাজনৈতিক ক্ষেত্ৰখনৰ প্ৰতি মোৰ যুৱ অৱস্থাত মই যথেষ্ট দুৰ্বল আছিলোঁ, যেতিয়া মই তাৰ পৰা উভতি নিজকে নিমগ্ন কৰিলোঁ বিশেষকৈ মাধ্যমত, সেই কথাবিলাক হা যদিওবা চিত্ৰশিল্প চৰ্চাত পোনপটীয়াকৈ বা 100% মই নিজকে ইনভল্ভ কৰিলোঁ, কিন্তু সেই শৈশৱৰ পৰা মোৰ ভাৱনাবিলাক, এই যে মই নাটক কৰিছিলোঁ, মই ৰাজনীতিৰ এজন সক্ৰিয় কৰ্মী আছিলোঁ, মই কবিতা লিখিছিলোঁ, কবিতা আবৃত্তি কৰিছিলোঁ, মোৰ কথাতেও হেনো এতিয়া বহুতে সেইবিলাকৰ গুণ পায়, মোৰ সৃষ্টি, মোৰ ছবিটো হেনো সেইবিলাক গুণ পায়। আৰু সেইকাৰণে এতিয়া বহুতে কয় যে আজি কেইবছৰমান আগতে যে মুনিন্দা আপুনি যিবিলাক কথা কৈ থাকে তেওঁলোকে হেনো কিবা কাব্য বিচাৰি পায় আৰু মোক সেইবিলাক লিখিবলৈ কয়। আজি কিছুদিনৰ পৰা মই অকণমান লিখা আৰম্ভ কৰিছোঁ, মই কবিতা হিচাপেও মানে ঠিক আৰম্ভ কৰোঁ বুলি কৰা নাই, ইভেন গদ্য লিখোঁ বুলিও লিখা নাই, কিন্তু বহুতেই কয় তাত হেনো তেওঁলোকে কবিতা বিচাৰি পাইছে। তেনেকৈ মই এখন কিতাপ উলিয়ালোঁ আৰু এখন কিতাপৰ কাম মই কৰি আছোঁ, কিন্তু 100% ইনভল্ভ কিন্তু মই চিত্ৰশিল্পতে, কেৱল চাকৰিটো যিহেতুকে মোৰ অকণমান দূৰণিবতীয়া, মই ৰাতিপুৱা 2-2.5 ঘণ্টা ট্ৰেইনত জাৰ্ণি কৰোঁ, আৰু সেই জাৰ্ণিৰ যিখিনি সময় 2.5 ঘণ্টাটো মই অকণমান লিখনত কটাওঁ, আৰু লিখনত কটোৱাৰ পাছতে মই কবিসকলৰ হাতত দি দিওঁ, আৰু তেওঁলোকে নিজস্ব প্ৰচেষ্টাৰে এইটো অকণমান আগবঢ়াই নি আছে, মই সেইকাৰণে কবি সমাজৰ প্ৰতিও যথেষ্ট কৃতজ্ঞ। এতিয়া ৰাজনৈতিক ক্ষেত্ৰখনত বা মঞ্চত, মঞ্চত এটা সুবিধা আছে আৰু ৰাজনৈতিক ক্ষেত্ৰতো এটা সুবিধা আছে, স্বতঃস্ফূৰ্তভাৱে মঞ্চত কোৱা কথাবিলাক আৰু চিত্ৰশিল্পৰ মাজেৰে কোৱা কথাবিলাকৰ মাজত কিন্তু আকাশ পাতাল পাৰ্থক্য আছে, কাৰণ ছবি আৰু ইলাষ্ট্ৰেশ্যন কথাটো বেলেগ, ছবি সম্পূৰ্ণ অন্য ধৰণৰ আৰু ইলাষ্ট্ৰেশ্যনত বৰ্ণনাত্মক যিবিলাক চিত্ৰ তাত মোটামুটি চিত্ৰবিলাক দেখিলেই গম পায় এই মানুহজনে কি কৰি আছে, তেওঁ ক'লৈ গৈ আছে, কি কৰি আছে, তেওঁৰ উদ্দেশ্য কি, চিত্ৰবিলাক দেখিলেই গম পায়। কিন্তু ফাইন আৰ্টৰ বিশেষ এই দিশটোত, পেইণ্টিঙত, অকল পেইণ্টিঙেই নহয় দেই, স্কাল্পচাৰ বা ভিজুৱেল আৰ্টত আৰ্টিষ্টবিলাকে সাধাৰণতে খুব নীৰৱ সাধক, আৰু শিল্পী বিশেষকৈ এই ভিজুৱেল আৰ্টিষ্টবিলাকে যদি তেওঁলোকে নিজৰ শিল্প সাধনাৰ সমান্তৰালকৈ কথা ক'বলৈ আৰম্ভ কৰে, মই ভাবোঁ তেওঁলোকৰ কিন্তু সৃষ্টিত যথেষ্ট ব্যাঘাত জন্মিব। সেইকাৰণে মই সাধাৰণতে আহিবলৈ নোখোজোঁ এইবিলাকত, কাৰণ আজি তোমালোকে মাতিলা,
কালি আকৌ কোনোবাই মাতিব, এনেকৈ মাতোঁতে মাতিব দেখিবা বা জনপ্ৰিয় শিল্পী হৈ গ'ল। আৰু এনেধৰণৰ কথাবিলাকে কিন্তু শিল্প চেতনা আৰু শিল্প কৰ্মটোক আগুৱাই নিয়াত যথেষ্ট বাধা দিয়ে। মই এইটোৱে বিশ্বাস ৰখা, সামাজিক আৰু অৰ্থনৈতিক যিটো পৰিস্থিতি, সেইবিলাকৰ গোটেই কথাবিলাকে মোক অহৰহভাৱে ৰিয়েক্ট কৰে, মোক ক্ৰিয়া কৰে আৰু বিভিন্ন ধৰণৰ প্ৰতীকীকৰণৰ মাজেৰে মই কিন্তু আত্মনিয়োগ কৰিছোঁ। স্বতঃস্ফূৰ্তভাৱে মই কেনভাছত বা চাক্ষুষ অন্য ধৰণৰ মাধ্যমৰ মাজেৰে আত্মপ্ৰকাশ কৰি সমাজক কিবা এটা বাৰ্তা দিবলৈ বিচাৰিছোঁ। কিন্তু আগতেই মই কথাটো উল্লেখ কৰি আহিছোঁ, দৰ্শকসকলৰো কিন্তু কম বেছি পৰিমাণে ৰুচিবোধটো থাকিব লাগিব। সংস্কৃতত এটা শ্লোকেই আছে, ৰূপভেদ প্ৰমাণানি ভাৱ লাৱণ্য যোজনম। এতিয়া ৰূপ সম্বন্ধে, ভাৱ সম্বন্ধে, ভেদ সম্বন্ধে, লাৱণ্য সম্বন্ধে, ৰচনা সম্বন্ধে, হে আৰু সাদৃশ্য সম্বন্ধে, এইবিলাক সম্বন্ধেও কিন্তু কম বেছি পৰিমাণে ধাৰণা থাকিব লাগিব। আৰু এই ধাৰণাটো কিন্তু এনেই নহয়, তেওঁলোকে এখন ভাল নাটক চোৱা অভ্যাস কৰিব লাগিব, চিত্ৰশালাত যাব লাগিব, কলা বিথিকাত যাব লাগিব, আৰু এইদৰে যোৱাৰ লগে লগে তেওঁলোকৰ এটা সুস্থ ৰুচিবোধৰ ডেভেলপ হ'ব। কাৰণ সকলোৱেতো আৰু শিল্পী হ'লে নহ'ব, কাৰণ আমি বিজ্ঞানৰ দিশটোতো কাম কৰিব লাগিব। আৰু সেই বাৰ্তাটো সমাজলৈ প্ৰেৰণ কৰাৰ উল্লেখযোগ্য মাধ্যম হৈছে নাগৰিকসকল। তেওঁলোকে যিখিনি শিল্পীয়ে বাৰ্তা দিব বিচাৰিছে সেইখিনি লাভ কৰাটো এটা দায়িত্ব, যথেষ্ট কনষ্ট্ৰাকটিভ কথা। সেইকাৰণে এখন সমাজত সেইবিলাকৰ ৰুচিবোধ নাগৰিকৰ মাজলৈ যাবৰ কাৰণেও আমি ভালকে নাটকৰ কাৰণে এটা ভাল মঞ্চ লাগিব, তাৰপিছত চিত্ৰ যিবিলাক কৰ্ম সেইবিলাক প্ৰদৰ্শন হ'বৰ কাৰণে আমাৰ ইয়াতে দুই চাৰিটা ভাল কলা বিথিকা হ'ব। কলা বিথিকা হৈছে, কিন্তু ডাঙৰ কথাটো হ'ল কলেজ দুখনমান লাগে, আমাক খুব প্ৰয়োজন। আৰু ডাঙৰ কথাটো মই কওঁ দেই, এইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা, সেয়া চিত্ৰকৰ্মতেই হওক, কথাছবিতেই হওক, অভিনয় জগততে হওক বা কবিতাৰ পথাৰখনতে হওক, আমাক কিন্তু ক্ৰিটিকৰ প্ৰয়োজন, সমালোচকৰ প্ৰয়োজন। মই চাওক, আজিকালি সমালোচনা আৰু সমালোচক এই গোটেই কথাবিলাকো কিন্তু এটা লবিৰ মাজত সীমাবদ্ধ। মই তোমালোকক চিনি পাওঁ, মই তোমালোকে কিবা এটা লিখিছা, মই লগে লগে সেইটোক আগবঢ়াই দি দিলোঁ, সেইটো হ'ব নালাগে। মইতো কলা সমালোচক নহয়, কলা সমালোচনাৰো এটা 6-7 বছৰৰ কোৰ্চ আছে। তেওঁলোকে নাট্য সমালোচনা, চিত্ৰ বা আমাৰ চাক্ষুষ কলাৰ যিবিলাক দিশ আছে সেইবিলাক সম্বন্ধে কৰা সমালোচনা, সাহিত্যৰ ক্ষেত্ৰতো সমালোচক, এইবিলাকৰ আমাৰ অকণমান অধ্যয়নৰ প্ৰয়োজন। তেওঁলোকে লিখিলে তেওঁলোকে যোগাত্মক আৰু ঋণাত্মক দিশটো যদি উনুকিয়াই দি এটা প্ৰপাৰ ৱে দেখুৱাব পাৰে, মই ভাবোঁ প্ৰত্যেকজন স্ৰষ্টাই তেওঁলোকৰ সৃষ্টিসমূহক এটা কনষ্ট্ৰাকটিভ দিশত আগবঢ়াই নিয়াৰ কাৰণে যথেষ্ট সুবিধাজনক উপায় হ'ব পাৰে। এতিয়া যে ক'লে সমালোচকৰ কোৰ্চ, আমাৰ অসমত আছেনে সমালোচকৰ কোৰ্চ? কোটা এখন ভাল তেনেকে ড্ৰামাৰেই কলেজ নাই আজিলৈকে, আমাৰ আৰ্ট কলেজখনে একো ডেভেলপ হোৱা নাই, কেৱল ল'ৰা ছোৱালীবিলাক, হা প্ৰায় 80% ল'ৰা ছোৱালী, ভাল ভাল ল'ৰা ছোৱালী বাহিৰলৈ ওলাই গৈছে। অসমত লিমিটেড কেইটামান, হে মানুহবিলাকে ভাবে যে আমি 2-4 জনেই একেবাৰে মুধা ফুটা চিত্ৰশিল্পী, আমি 2-4 জনেই মুধা ফুটা হেৰি কি কওঁ খুজিছোঁ অভিনেতা, আমাৰ বাহিৰে আৰু আমাৰ এয়া নাই। এই কথাটো কিন্তু খুব ভুল। অসমৰ বহু ভাল ভাল ল'ৰা ছোৱালী বাহিৰলৈ গৈছে, বাহিৰৰ ইউনিভাৰ্চিটিত পঢ়িছে আৰু সুযোগ বুজি তেওঁলোকে কিন্তু তাত থাকি গৈছে, আজি নিখিলেশ্বৰ বৰুৱা হওক, আজি গণেশ গোহাঁই হওক, তেওঁলোকে খুব সুন্দৰ প্লেটফৰ্ম বৰোদা এইবিলাকত তেওঁলোকে তাত কাম কৰি আছে। কিন্তু আমি ইয়াতে
তেনেকুৱা এটা পৰিৱেশ পোৱা নাই। আৰু ঘটনাটো কি, যদি আপুনি বাহিৰত থাকে তেতিয়াহ'লে ঠিকে আছে, যদি তাৰ পৰা অসমলৈ আহে কাম কৰিম বুলি আপোনাক সুধিব কেতিয়া যাবা তুমি, আৰে মই আৰু ক'ত যাব লাগে, মই ইয়াতে কাম কৰিম বুলি আহিছোঁ, এই ধৰণৰ কথা কিন্তু দুখ লগাজনক বহুত কথা আছে। মানে ইমান কম সময়ৰ ভিতৰত তোমালোকক এনেকৈ ক'ম, কিন্তু এটা কথা, সুস্থ ৰুচিবোধ আৰু চৰ্চাৰ কাৰণে আমাৰ ইয়াতে নেশ্যনেল স্কুল অৱ ড্ৰামা, তাৰপিছত অন্য ইয়াৰ দৰে ভাল এখন দুখন আৰ্ট কলেজ, সংগীত কলেজ, এইবিলাকৰ কিন্তু প্ৰয়োজন আছে। কাৰণ কলাৰ মাধ্যমটোৱে কিন্তু সমাজত এটা সুস্থ বাতাবৰণ সৃষ্টি কৰিব লাগে। মোৰ ভাল লাগিছে, খুব সুন্দৰ বিষয় লৈ তোমালোক আজি তোমালোকে আজি মোক মাতি আনিছে। আপুনি চিত্ৰশিল্পৰ লগতে কাব্য সাহিত্য সমানেই চৰ্চা কৰি আহিছে, আৰু আপুনি নিজে অলপ আগতে কৈছিলে আপোনাৰ কবিতাৰ কথা, আপুনি আৰু অলপ আমাক আপোনাৰ কবিতাৰ বিষয়ে, আপোনাৰ কবিতাসমূহ বৈপ্লৱিক, ৰাজনৈতিক, প্ৰেমৰ কবিতাও আপুনি লিখিছে, আপুনি নিজে ভাল পোৱা আপোনাৰ স্বৰচিত কবিতা এটা আপুনি আমাক অলপ আবৃত্তিকৈ শুনাব নেকি, কবিতা শুনিবা আপোনাৰ পছন্দৰ এটা স্বৰচিত কবিতা। ৰবা, তুমি শব্দটোক লৈ কিছুদিন আগতে মই এটা মানে কিছু মানে কি আৰু বাক্য সংযোজন কৰিছোঁ। মই নিজকে কিন্তু কেতিয়াও কবি বুলি নকওঁ, এইটো সম্পূৰ্ণ ভুল ধাৰণা। কাৰণ বহুতে কয় আজিকালি যদি মই কবিতা চৰ্চা কৰোঁ কবিতাৰ ভিতৰতে 100% ইনভল্ভ হ'ব লাগিব বুলি মই ভাবোঁ। কাৰণ সমান্তৰালভাৱে কেইবাটাও মাধ্যমক আগবঢ়াই নিয়াটো খুব কঠিন। তাৰ মাজতে যি হওক, মই ৰাতিপুৱা 2.5 ঘণ্টা ট্ৰেইনত সময় পাওঁ, মই কিছু লিখোঁ, বহুতেই কবিতা বুলি কয়, শুনিবাটো দিয়া। তুমি শব্দটোক লৈয়ে যত অথন্তৰ কবি সমাজৰ, আজিও তেনে এজন কবি আহিছে কবিতা এটা তেওঁৰ, তুমি সম্বোধনৰ সুৰক্ষী এগৰাকী পূৰ্ণিমাৰ জোন হৈ বহাগৰ, লিখিছেও আনন্দত বহাগ বিহুত ঢোল নাবাজে তুমি নহ'লে, হাৰদি পোৱা কহুৱা নুফুলে তুমি নহ'লে, কবিতা বৰতো চন্দ নিমিলে তুমি নহ'লে, আগৰ কবিতাটো আহিছিল এনে এগৰাকী সুৰক্ষী তুমি সম্বোধনৰ, খৰস্ৰোতা এটা নিজৰা হৈ পাহাৰখনৰ ঠিক মাজেৰে লিখিছিল তেওঁ, তোমাৰ কথা মই বতাহত বিয়পাই দিছিলোঁ সুগন্ধিৰ দৰে, তোমাৰ স্বচ্ছ নিৰাভৰণ হাঁহিত মই বিচাৰি পাইছিলোঁ হৃদয়, তোমাৰ কৌতূহলত মই শব্দান্তৰিত হৈছিলোঁ প্ৰেমলৈ আৰু ভাগি পৰিছিলোঁ জোনাকৰ দৰে চৌদিশে, তুমিবোৰ দেখো এদিন তই হয়গৈ, ডুব যাই কবিও আমাৰ মেঘাচন্ন আকাশৰ জন্তুৰ দৰে অন্ধকাৰত, দীঘলীয়া এক পৰিক্ৰমা, কেতিয়াবা উপভোগ্য কেতিয়াবা আকৌ পৰিত্যক্ত, মই মাথো বিশেষী তইবোৰক লৈয়ে নৈখনৰ দাঁতিত আকো বুলি বগা কাগজত কলা ৰঙৰ আন কিছু কবিতা, বগা কবিতা। ঠিক আছে, খুব সুন্দৰ, খুব ভাল লাগিলে শুনি। অলপ উত্তৰ আধুনিকতাবাদী চিন্তা চৰ্চা, কাৰণ বিজ্ঞানৰ যিটো ক্ৰিয়া কৰ্ম, বিজ্ঞানৰ যিটো বিকাশ, মই ভাবোঁ বিজ্ঞানৰ বিকাশৰ সমান্তৰালভাৱে স্ৰষ্টা আৰু সৃষ্টিসকলেও কিন্তু আগবাঢ়ি যাব লাগিব। হয়,